আপোনালোকে সহযোগ কৰিব ডিৱাই 39 সকলো যাতে চাই থাকে দেই ধন্যবাদ নমস্কার মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো গুৱাহাটীলৈ বুলি উলালো হিবহাগৰৰ পৰা গতিকে চাই যাওক ভিডিঅটো হিবহাগৰ লৰাবুৰে একদম এছিসি বাস ষ্টেণ্ডৰ পৰা ফুৰ্তি কৰিবলৈ পুৰা আৰম্ভ কৰি দিলে আৰু এই আছাক দেখিছেই তাৰ পিছত আমিনো কিয় পিছ পৰিম আমিও একদম পুৰা ফুৰ্তি কৰিবলৈ আৰম্ভ কৰি দিলো আৰু একদম তার পিছত ধুনিয়া ধুনিয়া একদম নেচারাল বিউটি চাই আমি গুৱাহাটীৰ পিনে আগবাঢ়িলো তারপর আমি খাবলে রখিলো কলিয়াবরত তারপর এই পাগলজনী কথা বহুত ভাল লাগিল গাইস কালি ব্লগটা একদম কন্টিনিউ নহলে নহয় গাইস কি কম কিন্তু খানা হৈ গৈ আছে এতিয়া মানে আমি কলিয়াবর এখন কি নাজানো আৰু গাইস কি কম নাজানি মনে গেল মনে নাহানো নাজানো খাইছো খাইছো নহয় মই খাইছো আৰু খাইলো এখন চালে বুলে এতিয়া সকলো নিজৰ নিজৰ বাস থোৱা জেগালৈ খাই মেলি গ'ল তাৰপিছত ইয়া গুটি গাল লক খালে এতিয়া খাই মেলি আমি আকৌ আগবাঢ়িলো গুৱাহাটীৰ ফালে এতিয়া সকলোৱে নিজৰ নিজৰ ৰুম পাই গ'লোহি ৰুমটো দেখাবলৈ অকণমান চেষ্টা কৰিছোঁ চাই যাওঁ ৰাতিপুৱাই আৰু মানে ভুবল চুবলৈ নাই পোৱা আৰু সিমানেই আৰু বহুত বেছি ভোক লাগিছে বহুত বহুত দিনৰ দিনৰ মূৰত নহয় বহুত টাইমৰ মূৰত ইমানেই প্ৰেক্টিচ হৈছে আমাৰ বহুত কষ্ট হৈছে ন বহুত বেছি কলা পৰি গ'লো আমি মানে তাতে মানে ফোন তাতে ফোন চোন নিয়া নাই তাতে যোনে বেলেগে ক্লিপ চিপ দিছে সেইবোৰ লগাই দিম বাৰু অলপ চলক অলপ লগাই দিম বাকী এয়া আৰু আমাৰ হোটেলখন ৰুমটো দিছিলোৱে সেয়াই আৰু চাই থাকিব কি মূৰত আজি প্ৰথম চাগে ব্ৰেকফাষ্ট কৰোঁতে চাগে ভিডিঅ' কৰিব পাইছোঁ হয় ক'ব আৰু একদম খাওঁ দেই
breakfast. Kuya bisa aja mau pundung pagi ini, dahang ke poinnya.
Jangan lupa like, share, dan subscribe.
Reporter, I'm not going to be able to do it.